জোৰহাট লোকসভা সমষ্টিত গৌৰৱ গগৈৰ ব্যাপক প্ৰচাৰ। পিছে এতিয়াও পুৰণি কলিয়াবৰ সমষ্টি বিচাৰে নেকি গৌৰৱ গগৈ? পুৰণি কলিয়াবৰৰ মুখ এৰিব পাৰিছেনে গৌৰৱ গগৈ? গৌৰৱে চকুপানীৰে বিদায় দিছিল কলিয়াবৰ সমষ্টি। বেগেক হৈছো, সকলোৰে চকু পানী ওলাইছে, মোৰো চকু পানী ওলাইছে, কিন্তু এইটো মৰমৰ চকু পানী, এইটো স্নেহৰ চকু পানী। গৌৰৱে কিয় পুৰণি কলিয়াবৰ সমষ্টি বিচাৰে কাৰণ দৰ্শালে মন্ত্ৰী পীযুষ হাজৰিকাই। চামগুৰি ঢিং ৰূপহী বটদ্ৰৱা বিধানসভা সমষ্টি থকাৰ বাবে গৌৰৱে পুৰণি কলিয়াবৰৰ পৰা নিৰ্বাচন খেলিবলৈ মন কৰে বুলি অভিযোগ উত্থাপন কৰে পীযুষ হাজৰিকাই। সেইসকল মানুহ গৌৰৱ গগৈৰ বাবে আপোন আৰু বাকীবিলাক তেওঁৰ আপোন নহয় বুলি মন্তব্য কৰিলে পীযুষ হাজৰিকাই। কিয় পুৰণা কলিয়াবৰ খেলিব খোজে? তাতে কৈ আছে চামগুৰি আছে, তাতে আছে কি ঢিং, তাতে আছে ৰূপহী, তাতে আছে বটদ্ৰৱা, তেওঁলোক তেওঁৰ আপোন, বাকীবিলাক তেওঁৰ আপোন নহয়, আমাৰ চবৰে আপোন, আমাৰ সকলো আপোন, আমাৰ সকলো আপোন, গতিকে আমি জিকিম। কোনো চক্ৰবেহু টক্ৰবেহুৰ কথা নাই, চক্ৰবেহু বিজেপিৰ নহয়, চক্ৰবেহু ৰাইজৰ, চক্ৰবেহু বিজেপিৰ নহয়, চক্ৰবেহু ৰাইজৰ, ৰাইজৰ চক্ৰবেহু গৌৰৱ গগৈ ডাঙৰীয়া ফালি ফালি পাৰ হ'ব নোৱাৰে। পুৰণি কলিয়াবৰ সমষ্টিৰ প্ৰাক্তন সাংসদ তথা দীপ গগৈ লেং মাৰিহে গৌৰৱ গগৈ সাংসদ হোৱা বুলি অভিযোগ উত্থাপন কৰে পীযুষ হাজৰিকাই। যোৱা 10 বছৰ তেখেতে দীপ গগৈ ডাঙৰীয়া ঘৰত কেতিয়াবা গৈছে নেকি মোৰ সন্দেহ আছে, মই নাজানো। পৰিয়াল পৰিবাৰবাদৰ কথা কয়, খুৰাকক লেং মাৰি তেওঁ সাংসদ হৈছে, এই খুৰাকৰ 10 বছৰ খবৰ লৈছে নাই মোৰ সন্দেহ আছে। এইবাৰ নিৰ্বাচনত পৰাজয়ৰ সম্ভাৱনা দেখি গৌৰৱ চিন্তাত পৰা বুলি উল্লেখ কৰে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। সেয়েহে পুৰণি কলিয়াবৰ নগাঁও সমষ্টিৰ কথাই গৌৰৱে ভাবিছে বুলি মন্তব্য কৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। গৌৰৱ গগৈ ডাঙৰীয়াই নিজে জানে যে এইবাৰ নিৰ্বাচনত তেওঁৰ বিপুল পৰাজয় হ'ব আৰু সেইকাৰণে তেখেতে এতিয়া চিন্তাত পৰিছে। তেওঁ মনে মনে হয়তো ভাবিছে যে কাজিৰঙাত হ'লে বা নগাঁৱত হ'লে ভাল আছিল নেকি, যোৰহাটত আহি খেলি মেলিয়ে হ'ল নেকি, কাৰণ তেখেতে যিটো ভাবি পেলাই নিৰ্বাচন খেলিবলৈ গৈছিল, যোৱা এদিন বা দুদিনত আপোনালোকে দেখিলে যে 20 জন মানুহ আহে, 50 জন মানুহ আহে, গতিকে নিৰ্বাচন লোকসভাৰ নিৰ্বাচনৰ এগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰীৰ ল'ৰা যেতিয়া 20 জন 25 জন 30 জন মানুহ আহে তেতিয়াতো তেওঁ হতাশ হ'বই। যোৰহাট লোকসভা সমষ্টিত গৌৰৱ গগৈ পৰাজয় বৰণ কৰাটো নিশ্চিত বুলি দাবী কৰে কমলপুৰৰ বিজেপি বিধায়ক দিগন্ত কলিতাই। গৌৰৱ গগৈয়ে নগাঁৱতহে নিৰ্বাচন খেলাৰ পৰিকল্পনা আছিল বুলি উল্লেখ কৰে দিগন্ত কলিতাই। গৌৰৱ হাৰিব হাৰিব কাৰণ কিয়, গৌৰৱ গগৈৰ কালিলৈকে গৌৰৱ গগৈ নগাঁও খেলাৰ পৰিকল্পনা আছিল, এতিয়া উপায় নাপায়, গৌৰৱ গগৈ তাত ইলেকশ্যন খেলে বৰ বেয়াকৈ হাৰিব। মন কলিয়াবৰত শাৰীৰিকভাৱে যোৰহাটত প্ৰচাৰ চলাই জয়ী হ'ব পাৰিবনে গৌৰৱ গগৈ? সঁচাকৈয়ে পুৰণি কলিয়াবৰ আৰু নগাঁওহে পচন্দৰ আছিল নেকি গৌৰৱ গগৈ? ব্যুৰো ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।